কলিয়াবৰ তিনিআলিত যি উড়ন সেতু নির্মাণ কার্য চলি আছে, এই উড়ন সেতুত নৈশ চকীদার হিসাবে কর্মরত কেইবাজনো শ্রমিক, এই শ্রমিকক কিন্তু বিগত 8-9 মাহে দরমা প্রদান করা নাই, যি নির্মাণত ঠিকাদারী প্রতিষ্ঠান আর এই যখন নৈশ চকীদার যে মজুরি, যে মাহিলি মজুরি দিব লাগে সেয়া দিয়া নাই। আমি পোনে পোনে সেই সকল ইয়াতে যেহেতু আছে আপনার ওসর আইসো, আপনার অভাব অভিযোগ আছে যে আপনাকে বিগত 8-9 মাহে আপনার যে দরমা পাব লাগে সেয়া পোৱা নাই। হয়, নাই পোৱা। কি কম, আমি জিয়াই থাকিব নোৱাৰা নিচিনা হৈ পৰিছোঁ আৰু অবগত সকলোকে কৰি আহিছোঁ। আমি কাক ক'বলৈও ৰাস্তা নাইকিয়া হৈছে। PMক ক'লোঁ, PMও মানে আমাৰ এপ্লিকেশ্যনখনো হেৰি নকৰিলে। তাৰপিছত আমাৰ ঠিকাদাৰৰ যিটো চুপাৰভাইজাৰ আছিলে তেখেতক দিলোঁ চিমপ্লেক্স। আমাৰ প্ৰায় 4 বছৰ হৈ গ'ল, আজি 8 মাহ ধৰি পেলাই আমি পোৱা নাই। আমাৰ এতিয়া বৰ্তমান 6 জন আছোঁ আমাৰ এইটো কলিয়াবৰ তিনিআলিত। আমাক নৈশ চকীদাৰ হিচাপে আছে আৰু দিনৰ চকীদাৰ যিজন আছিলে সেইজনক এতিয়া নিদি পেলাই বেলেগ বেলেগ হেৰি কৰি পেলাই আমাক অজুহাত দেখুৱাব পইচা চোৰ হৈছে বুলি। পইচা বিচাৰিলে চোৰ হৈছে, আমি পইচা কেনেকৈ দিম? আপোনাক থাকোঁতে কেনেকৈ চোৰ হয়? আমাক কিন্তু অথৰিটিয়ে একো নিদিয়ে আৰু বেৰিকেড নাই, কিবা নাই, আৰু চিমপ্লেক্সে যিখিনি কাৰ্ডৰে কাম কৰিব লাগে সেইখিনিও কৰা নাই আৰু আমাক যেনেকৈ খটুৱাই আছে, যথেষ্ট খটুৱাই খটুৱাই আমাক এতিয়া পইচাৰ তাৰমানে কোম্পানীয়ে ৰিস্ক নলয়। প্ৰত্যেকৰে বিভাগ আছে, বিভাগে বিভাগে কাম চলে আৰু আমাৰ ঠিকাদাৰ জিতু শৰ্মা মই অৱগত কৰাৰ বাহিৰেও মই শ্ৰম বিভাগত তেখেতৰ মানে অৱগত কৰিছোঁ। তথাপিও আজিলৈকে তেখেতে এটাই আমাক প্ৰশ্ন কৰে, আপোনালোকে ডিউটি কৰে নে শুই থাকে? তেখেতে আহি আমাক উত্তৰ দিছে সেইটো, আৰু ঘণ্টাই ঘণ্টাই তেখেতক তাৰমানে ফটো দিব লাগে। কিন্তু আমাৰ এটা মানুহ মৰি গ'লেও তেখেতসকলে কোনো ৰিস্ক নলয়। ইয়াত লেখা লেখি আমি পাই গৈছোঁ, ময়ে পাই গৈছোঁ, আপোনাৰ দুটা মানুহ গ'ল, মানুহ মৰি গ'ল, চিমপ্লেক্সৰ মানুহখিনি চব পলাল। মই মানে নিউজক অৱগত কৰাৰ পাছতহে তেখেতসকলে অৱগত সাৰ পাইছে। আপোনালোকে আজি ইমান দিনে পইচা পোৱা নাই, কেনেদৰে আছে ঘৰ দুৱাৰ চলিছে? আমাৰ দোকান বাকী আছিলে, দোকানত আমি এতিয়া মানে দোকানীয়ে এনেকুৱা কথা ক'বলৈ লৈছে, আমি উপায়ন্ত হৈ পৰিছোঁ আৰু কি ক'ম বাৰু। প্ৰশাসনক জনাইছে? প্ৰশাসনক জনোৱা নাই, শ্ৰম বিভাগক জনাইছোঁ, মহকুমাত জনাইছোঁ, ছাত্ৰ সন্থাক জনাইছোঁ, তাৰপিছতে তাৰ লগতে আৰু এটা কথা জানিব বিচাৰিম যে আপোনালোকে আজি যিসকল কৰ্মচাৰী ইয়াত নিয়োগ হৈ আছে আপোনাক কোন ক'ত ক'ত ঘৰ? আপোনালোকে আমাৰ বিচাৰত আছে, বৰুৱা চুক আছে, মাধতাৰী আছোঁ, মানে আমাৰ কলিয়াবৰ কলিয়াবৰৰে নিশ্চয়কৈ এইসকল শ্ৰমিক, এইসকল এই কলিয়াবৰৰে লোক, এইসকল তেওঁলোকে এই যি ঠিকাদাৰী প্ৰতিষ্ঠান, ঠিকাদাৰী প্ৰতিষ্ঠানত তেওঁলোকে নৈশ চকীদাৰ হিচাপে কৰ্মৰত আছে, তেওঁলোকে নিশা চকীদাৰী কৰ্তব্য পালন কৰে। কিন্তু তেওঁলোকক বিগত 8-9 মাহে তেওঁলোকক দৰমহা প্ৰদান কৰা আৰু তেওঁলোকে যিহেতু তেওঁলোকে এই দৰমহাৰ ওপৰত তেওঁলোকৰ ঘৰখন চলি আৰু যাৰ ফলত ব্যাপক অসুবিধাৰ সৃষ্টি হৈছে, বিপদত পৰিছে যে তেওঁলোকে বাকী দোকানৰ পৰা তেওঁলোকে ঘৰৰ ঘৰুৱা সামগ্ৰী আনি ঘৰখন চলাইছে কিন্তু সেই দোকানত তেওঁলোকে বাকী ধন পৰিশোধ কৰিব পৰা নাই, যাৰ ফলত অসুবিধাৰ সৃষ্টি হৈছে। তেওঁলোকে বিভিন্ন পক্ষক অৱগত কৰিছে, শ্ৰম বিভাগকো অৱগত কৰিছে, ঠিকাদাৰী প্ৰতিষ্ঠানক, চিমপ্লেক্স নামৰ ঠিকাদাৰী প্ৰতিষ্ঠান তেওঁলোকে এই নিৰ্মীয়মান যিখন উড়ন সেতু নিৰ্মাণ কৰি আছে তেওঁলোককো অৱগত কৰিছে। তেওঁলোকে বিভিন্ন অজুহাত দেখুৱাই তেওঁলোকক কিন্তু তেওঁলোকৰ যি মাহিলী দৰমহা বিগত 8 মাহে প্ৰদান কৰা নাই, যাৰ ফলত তেওঁলোকে ক্ষোভ প্ৰকাশ কৰিছে। আজি সংবাদ মাধ্যমক তেওঁলোকে মাতি আনি তেওঁলোকৰ মনৰ ভাৱ প্ৰকাশ কৰিছে যে যিকোনো প্ৰকাৰে তেওঁলোকৰ যি মাহিলী দৰমহা তেওঁলোক প্ৰদান কৰিব লাগে আৰু তেওঁলোকৰ যি অসুবিধা শীঘ্ৰে দূৰ কৰিব লাগে। প্ৰশাসনেও এই ক্ষেত্ৰত হস্তক্ষেপ কৰি তেওঁলোকৰ প্ৰাপ্য তেওঁলোকে প্ৰদান কৰাত গুৰুত্বপূৰ্ণ ভূমিকা ল'বলৈ আহ্বান জনাইছে এই যি কৰ্মৰত ঠিকাদাৰ প্ৰতিষ্ঠানত কৰ্মৰত এইসকল নৈশ চকীদাৰে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। Google Play Store তো পাব এই News18 এপ।